मोर भागले अहा प्रश्न कि होइसे कोन ऋतुत रंगाली बिहु पालन करा हय सय ऋतुर नाम कुआ बसंत ऋतुत रंगाली बिहु पालन करा हय ছয় ঋতুর নাম হৈছে গ্রীষ্ম শীত ক্ষমা করব গ্রীষ্ম বসন্ত ঋতু এগৰাকী ঋতু তোমাৰ কাষতে থিয় হৈ আছে হেমন্ত শীত বসন্ত এনেকুৱা এটা ঋতু যিটো ঋতু নহ'লে খেতি নহয় কি ঋতু বৰষা ঋতু ধন্যবাদ আচলতে মোৰ নামটো বৰষা কিন্তু মৰমতে ৰাইজে বৰষা মাতে কাৰণে হ'ব দিয়ক গ্রীষ্ম হেমন্ত শীত বসন্ত বর্ষা শরৎ হেমন্ত শীত বসন্ত হয় বাইদেউ হয় বাইদেউ ধন্যবাদ বাইদেউ দীপা দাস বাইদেউ আচলতে বৰ মৰমীয়াল বৰ সহজ সহজ প্ৰশ্ন দিছে তাকো যদি উত্তৰ দিব নোৱাৰে আচলতে বাৰু আমি সহায় কৰি দিয়া উত্তৰটো নম্বৰ কিন্তু দিয়া নহ'ব নহয়নে বাইদেউ আৰু আচলতে কি মই এগৰাকী বিহুতী এনেকে ইমান কষ্টকে নচাৰ পিছত এই যিটো মানে সকলোতকৈ টান মানে ফনটো মানে সন্মুখীন হোৱাটোৱে ডাঙৰ কথা গতিকে এইখিনি যে কৈছে তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিলোঁ ধন্যবাদ বাইদেউ প্ৰশ্ন উত্তৰ শিতানটোৱে আচলতে মই আগতেও কৈছোঁ প্ৰতিযোগীৰ লগতে আমাকো বহুখিনি আমাৰ বাবেও সুবিধা হয় শিকিবলৈ মোৰ দুই নম্বৰ প্ৰশ্নটি পৰিছে বিহুৰ টকা প্ৰথমে কোন সম্প্ৰদায়ৰ লোকে ব্যৱহাৰ কৰিছিল ক্ষমা কৰিব বাইদেউ মই উত্তৰটো এইটো প্ৰশ্ন আহিছিলে উপেন নেওক ডাঙৰীয়াৰ তৰফৰ পৰা বলটোৱে সহায় কৰি দিব পাৰিব নেকি টকা বজোৱাজনৰ ওচৰলৈকে গৈছোঁ টকা কোন প্ৰথমে কোন সম্প্ৰদায়ে বজাইছিল মৰাণ জনগোষ্ঠীৰ লোকসকলে প্ৰথম বজাইছিল সোণোৱাল কছাৰী সোণোৱাল কছাৰী সোণোৱাল কছাৰীসকলে প্ৰথম টকা ব্যৱহাৰ কৰিছিল হয় ছাৰ উত্তৰটো কৈ দিয়াৰ বাবে বহুত বহুত ধন্যবাদ ধন্যবাদ হিৰুশ্ৰী হিৰুশ্ৰী ঘৰ ক'ত ধেমাজি বাৰু সুন্দৰ ধেমাজিৰ নাচনী ধন্যবাদ ভাল লাগিল লগ পাই ধন্যবাদ শুভেচ্ছা থাকিলে ৰঙালী বিহুৰ হিৰুশ্ৰীলৈ আৰু লগতে দলটিৰ সমূহ সদস্যলৈ ধন্যবাদ মোৰ ভাগত প্ৰথমে
প্রশ্নটি হইছে আগলি বাহরে লাহুরি গগনা বহি তাতর পাতত বাও আগলি বহি তাতর পাতত বাও আগলি বাহরে তৈয়ার করা এবিধ সরু বাদ্য হইছে গগনা এই গগনার মাত ওলাবলৈ বাহর সরু এটা অংশ কাটি গগনাত সংযোগ করা হয় সেই অংশটোর নাম কি স্যার গগনার আসলতে যত আমি আঙুলিখন আঙুলিটো বোৱাও সেই অংশটো বেৱা বুলি কোৱা হয় আৰু মাজত যেতিয়া কাঠি সংযোগ কৰা হয় সেইডাল মূল সংখ্যক জিভা বুলিও কোৱা হয় বা কোনো কোনো ঠাইত কানি বুলিও কোৱা হয় নেকি নামটো কি ডেকা বিবাহ সকলে জানে নি বাৰু জিলি আছে পাইছে নেকি হয়েছে কৈছিলে হয় মেখেলা বা পাখি বুলি কোৱা হয় মেখেলি মেখেলা নহয় মেখেলি মেখেলি অ মেখেলি বা পাখি বুলি কোৱা হয় শুদ্ধ মেখেলি ক্ষমাৰ কথা জানিব পাৰিলোঁ মেখেলি উত্তৰ মই শুদ্ধভাৱে দিব নোৱাৰাৰ বাবে ক্ষমা প্ৰাৰ্থী দ্বিতীয়টি প্ৰশ্ন হৈছে জাকৈ এখনত তিনিটা চুক থাকে জাকৈখনৰ তিনি নম্বৰ চুক অৰ্থাৎ তলিফালৰ চুকটোৰ ওপৰত অন্য বাহৰ কাঠিৰে বোৱা বৰফি চানেকীৰ এটুকুৰা সংযোগ কৰি দিয়া হয় এই অংশটোৰ নাম কি জাকৈখনৰ তিনিটা চুক দেখাওঁ নহয় জানো যেতিয়া জাকৈখন দাঙি দিয়া হয় তলফালে যিটো চুক থাকে তিনি নম্বৰ চুকটো তাত কাঠিৰে সংযোগিত বৰফি ডিজাইনৰ বৰফি ডিজাইনটো চোকা চোকা জোঙা জোঙা তেনেকুৱা কাঠিৰে বোৱা অন্য এখন সংযোগ কৰি দিয়া হয় বাঁহৰ কাঠিৰে বোৱা সেই অংশটোৰ নাম কি কয় জাকৈ নিশ্চয় মাৰিছা জাকৈটো দেখিছা সেইকাৰণে মই আগতে কৈছিলো যে আমি বিহুৰ দ্বাৰা পূৰ্বপুৰুষকে লগ পাব পৰা এটা মাধ্যম আছে নিশ্চয় ঘৰত গৈ এইটো আমি জানিবগৈ লাগিব কাৰোবাৰ পৰা নহয় জানো ডেকাসকলে জানিব থাকে বিহুৱাসকলে ছাৰ তৰলিচা বুলি কোৱা হয় আগৰ প্ৰশ্নটোৰ লগত মিল আছে আগৰ ওপৰটোৰ লগত মিল আছে মেখেলি বা পাখি মেখেলি নহয় মেখেলা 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 স্যার মেখেলা শুদ্ধ ধন্যবাদ ধন্যবাদ স্যার চেষ্টা কৰিম পুনৰবাৰ মই যাতে আৰু অকণমান নিজকে মানে কি বুলি ক'ম এতিয়া প্ৰস্তুত কৰি আনিব পাৰোঁ ক'ৰবাত না ক'ৰবাত এইখিনি মই জ্ঞাত নাছিলোঁ ধন্যবাদ ছাৰ উত্তৰ দি দিয়াৰ বাবে ধন্যবাদ এই মুহূৰ্তটো আচলতে অকণমান প্ৰতিযোগীগৰাকীৰ বাবে কষ্টকৰ হয় যেতিয়া উত্তৰ দিব নোৱাৰে তথাপিও ৰাজশ্ৰী আশা এৰিব নালাগে কেতিয়াও বোলে দেখা যাওক কি হয় শেষত নহয় শুভেচ্ছা থাকিলে মোৰলৈ অহা প্ৰথম প্ৰশ্নটি হৈছে অসমীয়া মহিলাই পৰিধান কৰা দুবিধ খাৰুৰ নাম কোৱা গামখাৰুক লৈ এটি যোজনা বা বিহু নাম এথাকিব ৰ
চোৱা প্ৰশ্নটোৰ প্ৰথম চোৱাৰ উত্তৰ দিবলৈ মই প্ৰথমে ক'ম গামখাৰু মহিলাই পৰিধান কৰা এবিধ খাৰু আৰু দুই নম্বৰ খাৰু নাম ঠিক মই ক'বলৈ পৰা নাই ক্ষমা কৰিব কিন্তু গামখাৰুক লৈ এটি যোজনা বা বিহু নাম এফাকি গোৱা হাতত গামে খাৰু ও বান্ধৈ কোনে দিলে বাৰু ঐ হাতত গামে খাৰু ও বান্ধৈ কোনে দিলে বাৰু ও পৰিলে জোনোকা ও বাজে কি বকুল ফুল ও ৰুমালত তহৰ ফুল ও বান্ধৈ হাতত দিজি দুকাৰ হাতত দিজি দুকাৰ ফুল প্ৰস্তুতি হৈছে কুচি দুই প্ৰকাৰৰ আহুনি কুচি আৰু লাৱনি কুচি আহুনি কুচি তাঁত লগাওঁতে ব্যৱহাৰ হয় আনবিধ কুচি কি কামত ব্যৱহাৰ হয় কুচি দুই প্ৰকাৰৰ তাহানি কুচি আৰু তাহনি কুচি আৰু লাৱনি কুচি তাহনি কুচি তাঁত লগাওঁতে ব্যৱহাৰ হয় আনবিধ কুচি কি কামত ব্যৱহাৰ হয় মই নাজানো বাকী কোনোবাই জানে যদি ক'ব পাৰে